অসমৰ শিক্ষাকেন্দ্ৰত বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে আমি যিসমূহ কল্যাণমূলক উদগনিমূলক আঁচনি গ্ৰহণ কৰিছোঁ সেই আঁচনিসমূহৰো শুভাৰম্ভ বা বিতৰণৰ এক কাৰ্যসূচী আমি শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত দিনৰ 11 বজাত ৰাখিছোঁ। তাতে আমি উপেন্দ্ৰনাথ ব্ৰহ্মৰ যি ছাত্ৰ দিৱস তেখেতক শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছত মাননীয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত আমি এই আঁচনিসমূহ তাত ৰূপায়ণ কৰিম, তাত শুভাৰম্ভ কৰিম। আৰু এই গুৰুত্বপূৰ্ণ আঁচনিসমূহৰ ভিতৰত আছে অসমৰ আমি 52,000 টেবলেট মোবাইল টেবলেট আমি শিক্ষানুষ্ঠানসমূহলৈ বিতৰণ আৰম্ভ কৰিম। আমি সংখ্যালঘু সম্প্ৰদায়ৰ যি ছাত্ৰী আছে তেওঁলোকলৈ 26,225 গৰাকী ছাত্ৰীলৈ আমি বিশেষ জলপানী আমি আগবঢ়াম। উইমেন এডুকেশ্যনৰ ওপৰত চৰকাৰখনে গুৰুত্ব দি আহিছে আৰু বিশেষকৈ সংখ্যালঘু সম্প্ৰদায়ৰ ছাত্ৰীসকলৰ মাজত শিক্ষাৰ প্ৰসাৰৰ লগে লগে ড্ৰপ আউট ৰেটটো কমোৱাৰ কাৰণে আমি এই জলপানী ৰাখি দিম। যোৱা বছৰো আমি দিছিলোঁ প্ৰায় 21,000 ছাত্ৰীক। ইয়াৰে ক্লাছ 10ত পঢ়ি থকাসকলে প্ৰতি বছৰ তেওঁলোকে 2,000 টকা, একাদশ শ্ৰেণীত পঢ়ি থকাসকলে 4,000 টকা আৰু দ্বাদশ শ্ৰেণীত পঢ়ি থকা ছাত্ৰীসকলে 4,000 টকাকে লাভ কৰিব। সৰ্বমুঠ 26,225 গৰাকীয়ে ছাত্ৰীয়ে এই জলপানী লাভ কৰিব। বিশ্ববিদ্যালয় মহাবিদ্যালয়ৰ যিসকল আমাৰ ছাত্ৰী পঢ়ি আছে সেই অধ্যয়নৰত ছাত্ৰীসকলৰ কাৰণে বছৰত 10,000 টকাৰ এটা মবিলিটি গ্ৰান্ট তেওঁলোকৰ শিক্ষানুষ্ঠানলৈ অহা যোৱা কৰাৰ কাৰণে এইটো দিয়াৰ কথা ঘোষণা কৰিছিলে। আৰু এই আঁচনিৰ অধীনত আমি যিসমূহ আবেদন, এই আঁচনিখন সম্পূৰ্ণ আবেদন ভিত্তিক অনলাইন পৰ্টেলযোগে আবেদন গ্ৰহণ কৰা হৈছিলে আৰু 7,723 গৰাকী এনে ছাত্ৰীলৈ 7,72,00,000 টকা তেওঁলোকলৈ মুকলি কৰি দিয়া হ'ব আমাৰ 31 মাৰ্চৰ দিন। 7,723 দুখীয়া ছাত্ৰ ছাত্ৰীক কিতাপ কিনিবৰ কাৰণে সকাহ দিয়াৰ অৰ্থে 1,450 টকাকে ধনৰাশি মুকলি কৰি দিয়া হ'ব আৰু ইয়াত ছাত্ৰ ছাত্ৰীৰ সংখ্যা হৈছে 341,663 গৰাকী আৰু সৰ্বমুঠ যি ধনৰাশি ইয়াত খৰচ হ'ব সেইটো হ'ল 49.54 কৰোৰ, 49,54,00,000 টকা বুক গ্ৰান্ট হিচাপে ছাত্ৰ ছাত্ৰীসকলে 31 তাৰিখৰ দিনা আমি মুকলি কৰি দিম। যিসকল ছাত্ৰ ছাত্ৰী বিশ্ববিদ্যালয়ৰ বা মহাবিদ্যালয়ৰ ছাত্ৰাবাস বা ছাত্ৰীনিবাস হোষ্টেলত যিসকলে থাকে তেওঁলোকলৈ 7,158 টকাকে এনে 16,763 গৰাকী ছাত্ৰ ছাত্ৰীলৈ ধন মুকলি কৰি দিয়া হ'ব 31 তাৰিখে। আৰু ইয়াত আমাৰ সৰ্বমুঠ ব্যয় হ'ব 11.998 কোটি টকা, প্ৰায় 12 কোটি টকাৰ ধন আমি ইয়াত খৰচ কৰিম। ইয়াৰ পাছৰ অন্য এটা আঁচনি আছে, সেইটো হ'ল যে ছাত্ৰ ছাত্ৰীসকলক আমি বিনামূলীয়া নামভৰ্তি কৰাই আছোঁ আৰু এই বিনামূলীয়া নামভৰ্তিৰ বিপৰীতে যি ফিজ হ'ব লাগিছিল আমি মহাবিদ্যালয়সমূহক সেই পইচা প্ৰদান কৰোঁ। মহাবিদ্যালয়সমূহে দুখীয়া ছাত্ৰ ছাত্ৰীৰ পৰা সেই মাচুলসমূহ নলয়। ইয়াৰ বাবে 9খন বিশ্ববিদ্যালয় আৰু 337খন মহাবিদ্যালয়ৰ কাৰণে আমি ধন মুকলি কৰি দিম আৰু এই ধনৰ পৰিমাণ 22-23 বৰ্ষৰ বাবে 127,08,00,000 টকা আৰু যোৱা বছৰৰ 21-22ৰ যি বাকী আছিল সি হ'ল 57.78, সৰ্বমুঠ 183.87 কৰোৰ। এই ধনৰাশি আমি মহাবিদ্যালয় আৰু বিশ্ববিদ্যালয়সমূহলৈ মুকলি কৰি দিম। 31 মাৰ্চত দিনৰ 11 বজাত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই উপেন ব্ৰহ্মলৈ শ্ৰদ্ধাঞ্জলি সেই দিৱসটোৰ প্ৰসংগত শ্ৰদ্ধাঞ্জলি জনোৱাৰ পাছতে আমি এই গোটেই
আঁচনিসমূহ ইয়াৰ ধন ৰাখি ডিবিটিৰ মাধ্যমেৰে হিতাধিকাৰীসকললৈ ছাত্ৰ ছাত্ৰীসকললৈ আমি মুকলি কৰি দিম।